নাম রহমতুল বের আছেন চন্দ্র মিলন। মানে মই আহিলা অবস্থাত মই মানে দিয়াৰ পৰা মই 6টা 5:30 ওলালো। ওলাই কিনে মই মানে অলপ হেৰিত গৈছিলো, এই ৰাঙ্গুলত গৈছিলো। তাৰপৰা আকৌ নগাঁও আহিলো, নগাঁও আহিলো কিবা কিবি কাম আছিলে। তাৰপিছত মই ওলাই আহি আছো, এই উৰিয়া গছ মানে চকটো পাব নালাগে। পিছত মানে পাছফালেদি গাড়ী এটা আহিছে, মই লাহে লাহে আহি আছো, পুখুলি ভৰি আছে। পিছত মানে আহি ডাইৰেক্ট মোৰ সন্মুখত ৰখাই দিছে। ৰখাখিনি মানে দৰ্জাটো লক আছে, কিন্তু গ্লাছটো মানে চবকেইটা উঠোৱা নাই, আধা উঠোৱা আছে আধা তলত আছে। সি মোক ডাইৰেক্ট চাবি ধৰিছে, মইতো চাবি দিয়া নাই আৰু চাবিটো পটককৈ খুলি নাহে। মানে চাবি লক পোৱাৰ আগত বেয়া আছিলে, চাবিটো মই এক্সট্ৰাকে বনাইছো, আকৌ লকটো বনাইছো, চাবি খুলি নাহে। ষ্টাৰ্ট বন্ধ কৰিলে মানে খুলি আহিব চাবিটো। পিছত গাড়ীটো ষ্টাৰ্ট আছে, সিহঁতে চাবি বহুত মানে দুৰ্দবস্তি কৰিছে চাবিটো নিবলৈ, নিব পৰা নাই। পিছত মানে বহুত মানে মোক মাৰিলে আৰু, মোৰ মানে মাতাতে গৈ দিছে কাহি, মানে মোবাইলটো নিছে আৰু চেন এটা আছিলে, চেনটো নিছে, জেগাত ছিঙিলে আৰু পইচা কেইটা মানে যিটো নিছে, বাইকৰ চাবি এটা আছিলে, বাইক চাবিটো নিছে। পইচা বেছি নাছিলে, ধৰি লওক 10-12 হাজাৰ মান নিছে। এই ৰাতিপুৱা 6:30 যাব দিছে মেডিকেল কৰাইছে। নকলে আছিলে পিছত তাৰ পৰা মানুহ এটা মোৰ লগত গৈছে, বৰগাঁও চাৰিৰ পৰা মানুহ এটা গৈছে। মানে সিহঁতে পিছত মানে ইয়াজাৰ লিখোৱাৰ মানে হেৰি নাই, মানুহ নাই, সেইটো কাৰণে ৰাতিপুৱা যাব দিছে সুবিধা। মোৰ নাম ৰহমত বৰগাঁও চন্দ্ৰ মিলন। মানে মই আহিলা অৱস্থাত মই মানে দিয়াৰ পৰা মই 6টা 5:30 ওলালো। ওলাই কিনে মই মানে অলপ হেৰিত গৈছিলো, এই ৰাঙ্গুলত গৈছিলো। তাৰপৰা আকৌ নগাঁও আহিলো, নগাঁও আহিলো কিবা কিবি কাম আছিলে। তাৰপিছত মই ওলাই আহি আছো, এই উৰিয়া গছ মানে চকটো পাব নালাগে। পিছত মানে পাছফালেদি গাড়ী এটা আহিছে, মই লাহে লাহে আহি আছো, পুখুলি ভৰি আছে। পিছত মানে আহি ডাইৰেক্ট মোৰ সন্মুখত ৰখাইছে।